যথেষ্ট কিছুদিন ধৰি জেগা চৌকাকে বাইক চুৰি হৈ আছিলে, কিন্তু যোৱা এটা মাহত আমি এই অঞ্চলৰ পৰা কেইবাখনো বাইকৰ দুলীয়াজানৰ নাহৰগতীয়াত কেচ ৰেজিষ্টাৰ হ'ল বাইক চুৰি। এনেকৈ সাধাৰণতে বুলেট এনেকুৱা ধৰণৰ দামী দামী বাইকবিলাক চুৰি হৈ আছিলে। আমি যথেষ্ট পৰিশ্ৰম কৰাৰ পাছত আমাৰ নাহৰগতীয়া অচি ভাস্কৰ শইকীয়া নেতৃত্বত এটা দলে কালি মন জিলাৰ পৰা এখন হিমালয়ান বাইক ৰিকভাৰ কৰে, আৰু তাৰ পৰাই আমি যিটো মানে তদন্তৰ ওপৰত ভিত্তি কৰি আমি নাহৰকটীয়াত আশ্ৰয় হৈ থকা নিৰ্মল গগৈ নামৰ এজন যুৱক, তেওঁ নিৰ্মল দাস বুলিও চিনাকি দিয়ে, তেওঁক এৰেষ্ট আটক কৰা হৈছে আৰু তেখেতক সোধা পোছা চলি আছে, ইনভেষ্টিগেশ্যন চলি থাকিব আৰু পৰৱৰ্তী পৰ্যায়ত দেখা যাওক তেওঁ সহযোগী হ'ল নিশ্চয় কাৰ্য হ'ব। হয়, ৰাতি ৰাতিভাগ আৰু অপাৰেশ্যনৰ সময়ত আমাৰ আৰু এখন বুলেট পাইছোঁ আৰু অপৰাধীসকলক কাৰ্য কৰিবৰ কাৰণে চলি আছে প্ৰচেষ্টা। আছে নিশ্চয় আছে। কিছুদিন ধৰি জেগা চৌকাকে বাইক চুৰি হৈ আছিলে, কিন্তু যোৱা এটা মাহত আমি এই অঞ্চলৰ পৰা কেইবাখনো বাইকৰ দুলীয়াজানৰ নাহৰগতীয়াত কেচ ৰেজিষ্টাৰ হ'ল বাইক চুৰি। এনেকৈ সাধাৰণতে বুলেট এনেকুৱা ধৰণৰ দামী দামী বাইকবিলাক চুৰি হৈ আছিলে। আমি যথেষ্ট পৰিশ্ৰম কৰাৰ পাছত আমাৰ নাহৰগতীয়া অচি ভাস্কৰ শইকীয়া নেতৃত্বত এটা দলে কালি মন জিলাৰ পৰা এখন হিমালয়ান বাইক ৰিকভাৰ কৰে, আৰু তাৰ পৰাই আমি যিটো মানে তদন্তৰ ওপৰত ভিত্তি কৰি আমি নাহৰকটীয়াত আশ্ৰয় হৈ থকা নিৰ্মল গগৈ নামৰ এজন যুৱক, তেওঁ নিৰ্মল দাস বুলিও চিনাকি দিয়ে, তেওঁক এৰেষ্ট আটক কৰা হৈছে আৰু তেখেতক সোধা পোছা চলি আছে, ইনভেষ্টিগেশ্যন চলি থাকিব আৰু পৰৱৰ্তী পৰ্যায়ত দেখা যাওক তেওঁ সহযোগী হ'ল নিশ্চয় কাৰ্য হ'ব। হয়, ৰাতি ৰাতিভাগ আৰু অপাৰেশ্যনৰ সময়ত আমাৰ আৰু এখন বুলেট পাইছোঁ আৰু অপৰাধীসকলক কাৰ্য কৰিবৰ কাৰণে চলি আছে প্ৰচেষ্টা। আছে নিশ্চয় আছে। কিছুদিন ধৰি জেগা চৌকাকে বাইক চুৰি হৈ আছিলে, কিন্তু যোৱা এটা মাহত আমি এই অঞ্চলৰ পৰা কেইবাখনো বাইকৰ দুলীয়াজানৰ নাহৰগতীয়াত কেচ ৰেজিষ্টাৰ হ'ল বাইক চুৰি। এনেকৈ সাধাৰণতে বুলেট এনেকুৱা ধৰণৰ দামী দামী বাইকবিলাক চুৰি হৈ আছিলে। আমি যথেষ্ট পৰিশ্ৰম কৰাৰ পাছত আমাৰ নাহৰগতীয়া অচি ভাস্কৰ শইকীয়া নেতৃত্বত এটা দলে কালি মন জিলাৰ পৰা এখন হিমালয়ান বাইক ৰিকভাৰ কৰে, আৰু তাৰ পৰাই আমি যিটো মানে তদন্তৰ ওপৰত ভিত্তি কৰি আমি নাহৰকটীয়াত আশ্ৰয় হৈ থকা নিৰ্মল গগৈ নামৰ এজন যুৱক, তেওঁ নিৰ্মল দাস বুলিও চিনাকি দিয়ে, তেওঁক এৰেষ্ট আটক কৰা হৈছে আৰু তেখেতক সোধা পোছা চলি আছে, ইনভেষ্টিগেশ্যন চলি থাকিব আৰু পৰৱৰ্তী পৰ্যায়ত দেখা যাওক তেওঁ সহযোগী হ'ল নিশ্চয় কাৰ্য হ'ব। হয়, ৰাতি ৰাতিভাগ আৰু অপাৰেশ্যনৰ সময়ত আমাৰ আৰু এখন বুলেট পাইছোঁ আৰু অপৰাধীসকলক কাৰ্য কৰিবৰ কাৰণে চলি আছে প্ৰচেষ্টা। আছে নিশ্চয় আছে।